নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মই জনী মোৰ আন এটি ভিডিঅ'ত। আজি আপোনালোকক যিসকল কেণ্ডিডেটে পুলিচৰ চাব ইন্সপেক্টৰ অথবা তেওঁলোকে ইউ বি এন যিসমূহ পষ্ট ওলাইছিল এ বি, সেইসমূহ পষ্টসমূহৰ আপোনালোকৰ ডিষ্ট্ৰিক্ট ছিলেকশ্যন আৰু আপোনালোকৰ চেণ্টাৰ ছিলেকশ্যন আৰু কিছুমান আপডেট বিচাৰিছে, সেই আপডেটবোৰ আপোনালোকে কেনেকৈ কৰিব সেইটো আপোনালোকক মই এইটো যে দেখাই দিম। আৰু আপোনালোকে এইটো ৱেবছাইটলৈ আহিবলৈ হ'লে আপোনালোকে যিটো অসম পুলিচৰ অফিচিয়েল ৱেবছাইট আছে এছ এল পি আৰ পি, আপোনালোকে সেইটো ৱেবছাইটত যাব। আপোনালোকৰ যদি ডিছক্ৰিপশ্যনত লিংকটো লাগে দেন আপোনালোকক মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম। আপোনালোকক এই বিষয়ে আপোনালোকক আজি জনাম যে আপোনালোকে কেনেকৈ আপোনালোকৰ ডিষ্ট্ৰিক্টখন ছিলেকশ্যন কৰিব অথবা আপোনালোকৰ যিখিনি কাম আছে কৰণীয় সেই কামখিনি কৰিবলৈ হ'লে আপোনালোকৰ যিটো এপ্লিকেশ্যন নম্বৰ আছে আপোনালোকে এপ্লিকেশ্যন নম্বৰটো প্ৰথমে ইয়াত ওপৰত দিব লাগিব। আপোনালোকৰ এপ্লিকেশ্যন নম্বৰটো বহুতে কনফিউজ হৈ আছে যে কোনটো আপোনালোকৰ যিখন ফৰ্ম আছে তাৰ ওপৰতে এটা লিখা আছে নম্বৰ সেইটোৱে। তাৰপিছত আপোনালোকৰ কেণ্ডিডেটজনৰ নাম, আপোনালোকৰ নাম কি আৰু ডেট অফ বাৰ্থ, আপোনালোকৰ ডেট অফ বাৰ্থটো এনেকৈ মই স্ক্ৰীণত যেনেকৈ দেখাই দিছোঁ আপোনালোকে মাৰি দিব। তাৰপিছত আপোনালোকে কেপচা কোড যিটো আছে ওপৰত দেখি আছে সেই কেপচা কোডটো চাই মেলি ইয়াত তলত দিব লাগিব এইটো কেপচা কোড। কেপচা কোড দি পেলাই আপোনালোকে তাত ছাবমিট বটনত ক্লিক কৰি দিব লাগিব। চ' ফ্ৰেণ্ডছ, এইখিনি কৰাৰ পিছত আপোনালোকে নেক্সট ষ্টেজলৈ যাই পাব, মানে আপোনালোকে ছাবমিট কৰি দিব লাগিব। ছাবমিট কৰি দিয়াৰ পিছত আপোনালোকে যিটো প্ৰফাইল আছে আপোনালোকৰ নিজৰ সেইটো প্ৰফাইল খোল খাব আৰু এইখিনি কিন্তু আপোনালোকে ভালকৈ সাৱধানেৰে ফিল আপ কৰিব, নহ'লে আপোনালোকে আৰু হেৰি এণ্টাৰ কৰিব লাগিব। চ' ফ্ৰেণ্ডছ, ইয়াত হেল্পলাইন নম্বৰ এটা দি দিছে, আপোনালোকৰ যদি কিবা কাৰণত এইটো নহয়ও অনলাইন ফৰ্ম ছাবমিশ্যনত যদি কিবা অসুবিধা হয় দেন আপোনালোকে এইটো ফোন নম্বৰ কল কৰি সুধিব পাৰে আৰু ইয়াত আপোনালোকৰ প্ৰব্লেমসমূহ জনাব পাৰে। চ' ফ্ৰেণ্ডছ, আপোনালোকৰ যদি কিবা প্ৰব্লেম আছে এইটো ফোন নম্বৰ আপোনালোকে কল কৰি জনালে হ'ল আৰু তেওঁলোকে আপোনালোকক সম্পূৰ্ণখিনি কৈ দিব। তাৰপিছত আপোনালোকে ছাবমিট বটনত ক্লিক কৰি দিব। ছাবমিট বটনত ক্লিক কৰি দিয়াৰ পিছত ফ্ৰেণ্ডছ আপোনালোকৰ এনেকৈ পেজখন আপোনালোকৰ খোল খাব, ইয়াত ইনভেলিড কেপচা দেখাইছে, কেপচাটো আৰু মই এণ্টাৰ কৰি দিছোঁ। তাৰপিছত আপোনালোকৰ খোল খাব এনেকৈ, আপোনালোকৰ যেতিয়া এনেকৈ খোল খাব আপোনালোকৰ এপ্লিকেশ্যন আই ডি, তাৰপিছত আপোনালোকৰ নেম, তাৰপিছত আপোনালোকৰ ডেট অফ বাৰ্থ ঠিক এনেকৈ শ্ব' হ'ব। তাৰপিছত ফ্ৰেণ্ডছ আপোনালোকৰ যিখিনি ইয়াত ফৰ্মখন ফিল আপ কৰিব লাগিব ইয়াত চাওক, আপোনালোকৰ কেণ্ডিডেটছ মাদাৰ্ছ নেম, আপোনালোকৰ মাৰ নাম, যিটো আপোনালোকৰ মাৰ নাম আছে সেইটো মাৰ নাম দিব লাগিব। কেণ্ডিডেট ডেট অফ বাৰ্থ ইয়াত দিয়াই আছে, জেণ্ডাৰ দিয়া আছে, পষ্ট দিয়া আছে এ বি এন ইউ বি। আপোনালোকে যদি ছাব ইন্সপেক্টৰ কৰিছে দেন আপোনালোকে ঠিক পষ্ট এনেকৈ আহিব যে এ বি ইউ বি ছাব ইন্সপেক্টৰ, আপোনালোকে যিকেইটা পষ্টত কৰিছে সেইকেইটা পষ্টৰ এনেকৈ আহিব। আৰু আপোনালোকৰ ছিলেক্ট যিটো ডিষ্ট্ৰিক্ট আছে এনেকৈ যেতিয়া ক্লিক কৰি দিব ঠিক এনেকৈ আপোনালোকৰ ডিষ্ট্ৰিক্টখন ছিলেকশ্যন কৰিব লাগিব। ডিষ্ট্ৰিক্টখন ছিলেকশ্যন কৰাৰ পিছত ফ্ৰেণ্ডছ আপোনালোকৰ যিখন ডিষ্ট্ৰিক্ট, আপোনালোকৰ যিখন ডিষ্ট্ৰিক্টৰ পৰা বিলংছ কৰে সেই ডিষ্ট্ৰিক্টখন আপোনালোকে এনেকৈ ছিলেক্ট কৰি দিব। ছিলেক্ট কৰি দিয়াৰ পিছত ফ্ৰেণ্ডছ আপোনালোকক মই এটা উদাহৰণস্বৰূপে জাষ্ট দেখাই দিছোঁ, আপোনালোকৰ সন্মুখত এনেকৈ ডিষ্ট্ৰিক্টসমূহ আহিব। আপোনালোকৰ যি ডিষ্ট্ৰিক্টত আপোনালোকে এক্সামটো দিব বিচাৰে চবেই নিজৰ ডিষ্ট্ৰিক্টতে এক্সামটো দিব বিচাৰিব আৰু প্ৰিফাৰেঞ্চ আপোনালোকে ইয়াত দিব নাপাৰে। আপোনালোকে প্ৰিফাৰেঞ্চ কিহত দিব, এ বি এন ইউ বি, যিহেতু দুটাই আছে প্ৰিফাৰেঞ্চ, আপোনালোকে প্ৰিফাৰেঞ্চ দুটাতে দিব লাগিব এ বি এন ইউ বি। আপোনালোকে ইয়াত ক্লিক কৰি দিলে হ'ল এ বি এন ইউ বি। তাৰপিছত আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন, আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনখিনি আগতো ফৰ্ম ফিল আপ কৰা হৈছিলে কিন্তু বাই দ্য ৱে এইবাৰ অসম পুলিচে কেলৈ আৰু দুবাৰ কৰিব দিছে নাজানো, আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনখিনি যিহেতু কৰিব দিছে আপোনালোকে কৰিব লাগিব। আপোনালোকৰ এইচ এছ এল চি, যিহেতু মেট্ৰিক পাছ কৰিছিলে এইচ এছ এল চি আৰু সংস্কৃত বৰ্ড, ইয়াত দুখন আছে দেই আপোনালোকে চাই ল'ব, সংস্কৃত বৰ্ডৰ পৰা যিসকলে পাছ কৰিছে তেওঁলোকৰো হ'ব। আপোনালোকৰ টেনশ্যন ল'বলগীয়া নাই, আপোনালোকৰ ৰোল নাম্বাৰটো ইয়াত দিব লাগিব, মাৰ্কছ অপটেইন কিমান নম্বৰ পালে আপোনালোকে দিব লাগিব, আউট অফ কিমান মাৰ্কৰ ভিতৰত পাৰ্চেণ্টেজ অফ মাৰ্কছ দিব লাগিব, ইয়াৰ অফ পাছিং আপোনালোকক কিমান চনত পাছ কৰিছে সেইটো দিব লাগিব। তাৰপিছত ফ্ৰেছ আপোনালোকৰ যিটো পাছ কৰিছে আপোনালোকৰ ডেট অফ বাৰ্থ, ডেট,
month year hey to the year of passing apnaloke dibo lagibo apnalogor mark certificate or upor likha ase ekhini phalke sale gom pabo jodi apnaloke high secondary pass pass korise tene hole apnaloke arts pass korise ne science pass korise ekhini dibo lagibo hsslc high secondary home assam high secondary apnalogor board ki hoy apnalogor roll number to year dibo lagibo hsslc high secondary roll number tar pichor marks obtained apnaloke kiman mark pale marks out of apnalok kiman markor bitor percentage of marks apnalokor kiman percent hol tar pichor apnalokor year of passing apnaloke kiman sono pass korile so friends ekhini bostu phalke dibo lagibo tar pichor apnalokor graduation apnaloke graduation jodi korise apnaloke arts or korise science or korise commerce or korise other আপনালোকে গ্রাজুয়েশন জিহত কৰিছে আপনালোকে হেতু দি দিব যদি আৰ্টছ কৰিছে আৰ্টছ বুলি দি দিব আৰু আপনালোকে গ্রাজুয়েশন ইউনিভার্সিটি বা ইনস্টিটিউচনৰ নাম দিব লাগিব সো ফ্রেন্ডস আপনালোকে এখিনি দি লব তাৰ পিছত ফ্রেন্ডস আপনালোকৰ যেটো ৰোল নম্বৰ আছে সেইটো ৰোল নম্বৰটো আপনালোকে ইয়াত দিব লাগিব আপনালোকৰ ডিগ্ৰী যেটো ৰোল নম্বৰ আছে সেইটো দিব লাগিব মার্কছ অবটেইন কিমান মার্কৰ ভিতৰত আপনালোকে কিমান মার্ক পালে আপনালোকৰ টোটেল কিমান মার্ক আছে সেইটো দিব লাগিব তাৰ পিছত আপনালোকৰ percentage to apnalogor year of passing hekin dibolagibo tar pichot post graduation apnaloge jodi master degree korise tenten hole apnaloge post graduation or ekini fill up koribolagibo tar pichot login and details candidate password confirm password apnaloko password to ya change koribolagibo agot jitu apnalogor a to password asile na hoy apnalogor jitu date of birth asile hetu password asile ete password to apnalogor change hobo apnalogor password to apnalogor nijor issha onuhori ei bar dibo paribo apnalogor moi screeno dekha disu apnalogor nam tu eneke likhi beli 123 at the rate apnaloge eneke dibo paragibo tar bisor apnaloge declaration dibo lagibo tar bisor important note apnalogor je declaration ase ekhini declaration diar bisor friends apnalogor declaration khini mane ei karone khushi je apnaloge je khini bostu dise ekhini khuddho bostu dise আৰু যদি কিবা তাত মানে ফুল হয় আপোনালোকৰ ওপৰত একচন লোৱা হ'ব হেই মানে ডিক্লেৰেশ্যনটো ডিক্লেৰেশ্যনটো বিশেষ কোনে আপোনালোকৰ যিখিনি দিছে ফুল তাৰপিছত ফ্ৰেণ্ডছ আপোনালোকে ছাবমিট কৰি দিব তাৰপিছত আপোনালোকৰ যিখন ছাবমিট কৰি দিব আপোনালোকৰ যদি ডাউনলোড কৰিব যিখন ছাবমিট ফৰ্ম আছে সেইখন যদি ডাউনলোড হোৱা নাই হোৱা তেন্তে আপোনালোকে তাত আপোনালোকৰ যিটো এপ্লিকেশ্যন ফৰ্ম নাম্বাৰ আছে আপোনালোকৰ যিটো নাম আছে আপোনালোকৰ ডেট অফ বাৰ্থ আছে আপোনালোকৰ কেপচা কোড হল দি পেলাই লগইন কৰিব লগইন কৰাৰ পিছত আপোনালোকে যেতিয়া এপ্লিকেশ্যন ফৰ্ম আছে এপ্লিকেশ্যন ফৰ্মত যাব এপ্লিকেশ্যন ফৰ্মত যোৱাৰ পিছত আপোনালোকৰ যিখিনি যিখন ছাবমিট ফৰ্ম আছে সেই ছাবমিট ফৰ্মখন আপোনালোকে ছাবমিট কৰিব পাৰিব আপোনালোকে যেতিয়া ইয়াত এইখিনি ইয়াত দি দিব এপ্লিকেশ্যন নাম্বাৰ কেণ্ডিডেট নেম ডেট অফ বাৰ্থ আৰু কেপচা কোডটো কেপচা কোড দিয়াৰ পিছত আপোনালোকে ইয়াত ছাবমিট কৰিব লাগিব ছাবমিট কৰি দিয়াৰ পিছত আপোনালোকে এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে ডাউনলোড কৰিব পাৰিব সো ফ্ৰেণ্ডছ ভিডিঅটো যদি চাই ভাল পালে তেন্তে লাইক কৰিব যদি আপোনালোকে চেনেলটো নতুন তেনেহ'লে ছাবস্ক্রাইব কৰিব আৰু আপোনালোকৰ কিবা যদি সুধিবলগীয়া আছে তেন্তে আপোনালোকে মোক সুধিব পাৰে সো ফ্ৰেণ্ডছ আজিলৈ ৰৈছো গুড বাই জয় অসম